কি মজা তো ঠাইখিনি বহুত ভাল লাগিছে তো নিশ্চয় আপোনালোকে ভিডিওটো চাই নিশ্চয় আহিব ওয়াও একচুয়ালি ঠাইখিনি পাহাড়ৰ মাজত তো পাহাড়ৰ মাজত কোনমান ইয়াতে পানী আছে যেটো বোটৰ ব্যৱস্থা আছে বোট লৈ আপুনি ঘূৰিব পাৰিব অকণমান ভয় লাগি আছে ঠাইখিনিত চক প্ৰকাণ্ড এটা শিল কিমান ওপৰত ৱাও চক কি সুন্দৰ ঠাই একচুৱেলি ঠাইখিনি মেঘালয় তো বলক অকণমান ভিতৰলৈ যাওঁ এটা গুফা ৱাও অকণমান সোমাইছোঁ আৰু চাওক কিমান ভয়ানক শিলৰ মাজত সোমাইছোঁ অন্ধকাৰ ৰাস্তাটো চাই লওক এবাৰ দেখাই আছে আপোনালোকক সেই যাওঁ সেইখিনি চেপা দি সোমাই আহিলোঁ আপোনালোক এবাৰ আগলৈকে দেখাই আছোঁ এইটো এটা বাহৰে ব্ৰিজ কেনেকুৱা ঠাইখিনি কেনেকুৱা লাগিছে হৰণ লাগিছে বহুত বহুত ভাগৰ লাগিছে ভাগৰ লাগিছে আৰু ঠাইখিনি একচুৱেলি অকল আহিব নোৱাৰি ইয়াত একচুৱেলি কি কোনে কোনে আহিব লাগে ইয়াত আহিব লাগে এই নকওক দিয়ক সেইখিনি বেয়া কথা বুজি পাইছে যে অলপ মানে ইচাৰে কাফি দিওঁ বুজি পায় তো সেইটো কাৰণে লগত লৈ আহিলে ভাল লাগিব ঠাইখিনি এনেকুৱা ঠাই যে নহওক বোলক এবাৰ আমি বেলেগ পিনে চাই আছোঁ কি আছে ইয়াতেনো কি আছে এইটো একো নহয় বাঁহৰে এটা ব্ৰিজ বাঁহৰে ব্ৰিজ এই ব্ৰিজলৈকে চাই লওক খুব সাৱধান আচলতে গছৰ ওপৰতে চাওঁ কিমান তলত এইটো গছৰ ওপৰত এনেকৈ বাঁহী দি বনাইছে আৰু ইয়াৰ পৰা পৰি গ'লে অকণমান হাত ভৰি ভাঙিব চাই চাওক এইটো গছৰ এটা এইটো ওপৰলৈ গৈছে এইটো গছৰ মাজতে শিল আকৌ ইয়াৰ পৰা নামিব লাগিব খুব সাৱধান ইয়াত শিলি ফুলে ৰিক্সি হ'ব ৰিক্সি হ'ব খুব ডেঞ্জাৰ ঠাই অকণমান সাৱধানে যাব লাগিব যিহেতু ইয়াত জোতা চিলি ফলে আৰু কোনো কথাই নাই ডাইৰেক্ট তললৈ যাব লাগিব
তো গাইস দুখেরে আইছো অকলমান ভাল সিন নে দেখালে তো ভাল না লাগিব কিন্তু মেঘালয় তো মেঘালয় আহিলে নিশ্চয় আপনার জানে ইয়ার সিনটো কিমান ধুনিয়া হব তো এখানে এবার আপনার শর্টে দেখাই আছো তো 1, 2, 3 So guys, yeah, like it, warm lighting, so hi DJ, hi. Hi DJ. Hi. Oh, it's uncle the gunner here me. What do you got a kind of look? The energy got both communication for how to teach the power legacy. So call me. What do you guys? Who I can have? Come on. So it's yummy, holism. Talk on my watch in the hair, so the blow it yummy. I will let you wait. So guys, আপোনালোকে ভিডিও চাই কেনে পাল নিশ্চয় জনাব আৰু মোৰ ভিডিও জনা জনা নতুন আছে নিশ্চয় সাবস্ক্রাইব আৰু লাইক আৰু কমেন্ট কৰিব তো এই আছিল আজি মেঘালয় ভিডিও আমাৰ মানে তেখেতে পুরো ফটো শিল্পি উঠাৰ ব্যস্ত আছে হাইখিনি যেতো প্ৰথম দেখা পাইছ তো আহা নাই এখানে পুরো শিল্পি উঠাৰ ব্যস্ত মানে ঘৰত যোৱাৰ কোনো কষ্ট নহয় আৰু ঘৰত যোৱা পাহৰি গল যেতো অন্ধকাৰ হৈ আছে অন্ধকাৰ আগতে যাব লাগিব তো টেক কেয়ার চিলড্ৰেন বাই বাই Bye bye. Bye bye. Bye bye. Bye bye. Bye bye. Bye bye.